রাজ্যের বিশিষ্ট ক্রীড়া সংগঠক বিষ্ণুরাম নুনিশালয় বিশেষ সন্মান, বাঙ্গালোরের ভারত ভার্চুয়াল ইউনিভার্সিটি ফর পিস এন্ড এডুকেশনের অবৈতনিক ডক্টরেট ডিগ্রি প্রদান বিশিষ্ট ক্রীড়া সংগঠকগুলো অসমৰ লগতে দেশৰ ক্রীড়াক্ষেত্রলৈ আগবহা উল্লেখনীয় অবদানৰ বাবে তেওঁলৈ আগবহা হৈছে এই সন্মান। এই উপলক্ষে মঙ্গলবাৰে গুৱাহাটীৰ লেণ্ডমার্ক হোটেলত ডক্টৰ নুনিশাক বিপুল সম্বৰ্ধনা জ্ঞাপন কৰে অসম ইলেক্ট্ৰনিক মিডিয়া স্পৰ্টছ জাৰ্নেলিষ্ট এছ'চিয়েচনে। অনুষ্ঠানত বিশিষ্ট সাংবাদিক প্ৰণয় বৰদলৈ, সন্থাৰ উপদেষ্টা পুলিন সাহা, জ্যেষ্ঠ ক্রীড়া সাংবাদিক উদয় বৰগোহাঁইকে ধৰি কেইবাগৰাকীও সাংবাদিক আৰু শুভাকাংক্ষী উপস্থিত থাকে। সম্বৰ্ধনা গ্ৰহণ কৰি বিষ্ণুৰাম নুনিশাই অসম ইলেক্ট্ৰনিক মিডিয়া স্পৰ্ট জাৰ্নেলিষ্ট এছ'চিয়েচনক ধন্যবাদ জ্ঞাপন কৰে। আজি খুব ভাল লাগিছে, আজি আজিৰ দিনটো আজি মোৰ কাৰণে খুব ভাল দিন। আজি অসম ইলেক্ট্ৰনিক আসাম ইলেক্ট্ৰনিক মিডিয়া স্পৰ্ট জাৰ্নেলিষ্ট এছ'চিয়েচনৰ যিটো আজি তেওঁলোকৰ কাৰ্যসূচী আছিলে, তাৰ মাজত যে মোক আজি ডক্টৰেট পোৱাৰ কাৰণে সম্বৰ্ধনা জনালে, তাৰ কাৰণে মই অসম ইলেক্ট্ৰনিক মিডিয়াৰ সভাপতি, সম্পাদক প্ৰমুখ্যে সকলোকে মই ধন্যবাদ জনাইছোঁ। আজি মই কি কৰিছোঁ কি কৰা মই নাজানো। আজি বিগত 40 বছৰ ধৰি আজি মই ক্রীড়ার লগত জড়িত আছে, মই নিজে খেলুৱৈ আছিলোঁ আৰু এতিয়া ক্রীড়া আছিলোঁ। আজি যে মই এই ডক্টরেট ডিগ্রি পাইছোঁ, মই নিজকে আজি ধন্যবাদ, মানে অসম ইলেকট্রনিক মিডিয়াক মই মোৰ কবলৈ ভাষা নাই। আজি সেই আজি মোৰ আশীর্বাদ যে আজি অসমবাসীয়ে যিটো মোক আজি আশীর্বাদ দিছে, সেইকাৰণে অসমবাসী ৰাইজক মই ধন্যবাদ জনাইছোঁ, ইয়াৰ শ্রদ্ধা জনাইছোঁ আৰু অসম ইলেকট্রনিক সন্থাৰ আকৌ পুনৰবাৰ ধন্যবাদ জনাইছোঁ। সন্থাৰ সম্পাদক বিপুল বৰ্মনে আঠধৰা অনুষ্ঠানত সভাপতি জয়ন্ত কুমাৰ দাস আৰু উপসভাপতি কিশোৰ তালুকদাৰে বিষ্ণুৰাম নুনিশাক ফুলাম গামোচা আৰু এখন প্ৰশস্তি পত্ৰ প্ৰদান কৰে। অসম আৰ্চাৰী সন্থাৰ হৈ ফুলাম গামোচাৰে সম্বৰ্ধনা জনায় পুলিন সাহাই। প্ৰশস্তি পত্ৰ পাঠ কৰে সন্থাৰ সভাপতি জয়ন্ত কুমাৰ দাসে। সম্বৰ্ধনা অনুষ্ঠানৰ বিষয়ে অসম ইলেক্ট্ৰনিক মিডিয়া স্পৰ্টছ জাৰ্নেলিষ্ট এছ'চিয়েচনৰ সম্পাদক বিপুল বৰ্মনে কয় এইদৰে। আমাৰ অসম ইলেক্ট্ৰনিক মিডিয়া স্পৰ্টছ জাৰ্নেলিষ্ট এছ'চিয়েচনৰ উপদেষ্টা তথা বিশিষ্ট ক্ৰীড়া সংগঠক, অসম চেপক তাকৰ জেনেৰেল ছেক্ৰেটাৰী, ভাৰতীয় চেপক তাকৰ ভাইচ প্ৰেচিডেণ্ট আৰু কাৰ্বি আংলং স্পৰ্টছ এছ'চিয়েচনৰ জইণ্ট ছেক্ৰেটাৰী, আৰু এনেধৰণে আমি তেখেতৰ খেলৰ যদি যিখিনি তেখেতৰ ডেজিগনেশ্যন সেইখিনি কৈ শেষ কৰিব নোৱাৰিম। গোটেই সমগ্ৰ অসমৰ জিলা সন্থাসমূহৰ তেখেতে আজীৱন সদস্য মেক্সিমামৰ, গতিকে আৰু অসম অলিম্পিক সন্থাৰ তেখেতে এছ'চিয়েট ভাইচ প্ৰেচিডেণ্ট, এনেধৰণে আমাৰ ভাৰতীয় চেপক তাকৰ দলৰ এছিয়ান গেমছৰ মেনেজাৰ হিচাপে মেডেল পাইছিলে যোৱাবাৰ জাকাৰ্টা পালামবাঙত, তেতিয়া আমিও জাকাৰ্টাত উপস্থিত আছিলোঁ ক্ৰীড়া সাংবাদিক হিচাপে। গতিকে এইগৰাকী ব্যক্তি আজি 40 বছৰ আগতে কাৰ্বি আংলঙৰ পৰা ওলাই আহিছিলে ডিফুৰ পৰা, আৰু আহি ভাৰতীয় ক্ৰিকেট দলৰ মেনেজাৰ হৈছিলে ইয়াত, আৰু বিভিন্ন যিটো আলহী দল আছিলে তেওঁলোকৰ মেনেজাৰ হৈছিলে, তাৰ জইণ্ট ছেক্ৰেটাৰী হৈছিলে অসম ক্ৰিকেট সন্থাৰ, গতিকে আৰু বিভিন্ন আমাৰ ষ্টেট অৰ্গেনাইজেশ্যনবিলাকৰো তেখেতে গুৰু দায়িত্ব বহন কৰিছিলে। গতিকে এইগৰাকী ব্যক্তিক আজি যিটো বাংগালোৰত যিটো তেখেতক ক্ৰীড়াক্ষেত্ৰৰ ডক্টৰ ডিগ্ৰী উপাধি প্ৰদান কৰিছে, গতিকে আমি সকলোৱে গৌৰৱ অনুভৱ কৰিছোঁ আৰু সেইবাবে আমি আজি তেখেতক সম্বৰ্ধনা জনাইছোঁ। আচলতে আমাৰ আজি অসম ইলেক্ট্ৰনিক মিডিয়া স্পৰ্টছ এছ'চিয়েচনৰ কাৰ্যনিৰ্বাহী সভা আছিলে, এই সভাতে আমি তেখেতক সম্বৰ্ধনা জনাইছোঁ আৰু আশা কৰিছোঁ অহা এছিয়ান গেমছ, কমনৱেলথ গেমছ বা অলিম্পিক তেখেতে পুনৰ ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰক আৰু অসমলৈ গৌৰৱ কঢ়িয়াই আনক। ইয়াৰ পাছতে অনুষ্ঠিত অসম ইলেক্ট্ৰনিক মিডিয়া স্পৰ্টছ জাৰ্নেলিষ্ট এছ'চিয়েচনৰ এক কাৰ্যনিৰ্বাহী সভাত কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। এছ'চিয়েচনে ডিচেম্বৰত আনাইৰাম নুনিশা সোঁৱৰণী প্ৰাইজ মানি হাফ মাৰাথান প্ৰতিযোগিতা আৰু জানুৱাৰীত 7ম বাৰ্ষিক আন্তঃক্লাব ফুটছাল প্ৰতিযোগিতা আয়োজনৰ সিদ্ধান্তও গ্ৰহণ কৰে। উল্লেখযোগ্য যে যোৱা বছৰৰ আন্তঃক্লাব ফুটছাল প্ৰতিযোগিতাত অসম পুলিচ ব্লুজ দলে চেম্পিয়ন আৰু এজি স্পৰ্টছ ক্লাবে ৰাণাৰ্ছআপৰ সন্মান লাভ কৰিছিল।
ফুটসাল প্রতিযোগিতার লগতে অসমৰ বিধায়ক আৰু অসম ইলেকট্ৰনিক স্পৰ্টছ জাৰ্নেলিষ্টৰ মাজত এখন প্ৰীতিৰ খেল আয়োজন কৰাৰ সম্পৰ্কেও আলোচনা কৰে। নেহৰু ষ্টেডিয়ামৰ সুইমিং পুলৰ সমীপত ৰাজ্য চৰকাৰে সন্থা প্ৰদান কৰা কাৰ্যালয়টোৰ উন্নতিকৰণৰ বাবেও সিদ্ধান্ত লোৱা হয় এই সভাতেই। অনুৰাগ শইকীয়াৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।